নমস্কাৰ ৰাজ্যখন এখন গুৰুত্বপূৰ্ণ খবৰ লৈ আছো আপোনালোকৰ মাজলৈ ভিডিঅটো সম্পূৰ্ণ একলৈ চাই থাকিব বন্ধুসকল আপোনালোকৰ কাৰণে ভয়ংকৰ গুৰুত্বপূৰ্ণ খবৰ আহিছে বন্ধুসকল যদি আপোনালোকৰ ঘৰত ৰেচন কাৰ্ড আছে তেনেহলে এই গুৰুত্বপূৰ্ণ খবৰটো চাব APL নাইবা BPL নাইবা যিকোনো এটা ৰেচন কাৰ্ড থাকিলে আপোনালোকৰ কাৰণে ৰাজ্য চৰকাৰৰ তৰফৰ পৰা এখন গুৰুত্বপূৰ্ণ খবৰ আহিছে ভয়ংকৰ গুৰুত্বপূৰ্ণ খবৰ আহিছে আপোনালোকৰ কাৰণে বন্ধুসকল আপোনালোকৰ ৰেচন কাৰ্ডটো ঘূৰাই দিব লাগিব যদিহে আপোনালোকে ৰেচন কাৰ্ডটো ঘূৰাই নিদিয়ে তেনেহলে আপোনালোকে জেল খাটিব লাগিব পাৰে বন্ধুসকল সম্পূৰ্ণভাৱে আপোনালোকে জানিব পাৰিব ৰাজ্য চৰকাৰৰ তৰফৰ পৰা কি গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে লগতে মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে কি গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে আপোনালোকৰ কাৰণে সবিশেষ আপোনালোকে এই ভিডিঅ'টোৰ মাধ্যমত জানিব পাৰিব ভিডিঅ'টো আপোনালোকে এফালৰ পৰা চাই থাকিব আৰু যদি আপুনি অনলাইন চাম ইউটিউব চেনেলটোত আজি নতুনকৈ আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে এই ভিডিঅ'টো লাইক নকৰিলে প্লিজ এতিয়া লাইক কৰিব কাৰণ আপোনালোকৰ এটা এটা লাইক আমাক ভিডিঅ' বনাবলৈ উৎসাহ যোগায় তো বলক আজিৰ ভিডিঅ'টো বন্ধুসকল যদি আপোনালোকৰ ঘৰত সঁচাকৈ ৰেচন কাৰ্ড আছে তেনেহলে এই গুৰুত্বপূৰ্ণ খবৰটো চাব আৰ্থিকভাৱে সচ্ছল লোকে ত্যাগ কৰক ৰেচন কাৰ্ড মন্ত্ৰী ৰঞ্জিত দাসৰ আহ্বান দৰিদ্ৰক বঞ্চিত নকৰিব গ্ৰাম উন্নয়ন বিভাগত 3287টা পদত ৰেচন কাৰ্ডবিহীন দুখীয়া লোকসকলক ৰেচন কাৰ্ড প্ৰদানৰ স্বাৰ্থত আৰ্থিকভাৱে সচ্ছল লোকসকলক ৰেচন কাৰ্ড পৰিহাৰ কৰিবলৈ বিনম্ৰ আহ্বান মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসৰ যিসকল লোক আৰ্থিকভাৱে সচ্ছল অৰ্থাৎ যাৰ বছৰেকীয়া আয় 1 লাখতকৈ অধিক বা যাৰ চৰকাৰী চাকৰি আছে বা যিসকল পেঞ্চনাৰ তেওঁলোকে ৰেচন কাৰ্ডৰ সুবিধা লৈ থকাটো যুক্তিসংগত নহয় বুলি মই ভাবোঁ সেয়েহে মই বিনম্ৰতাৰে আৰ্থিকভাৱে সচ্ছল প্ৰতিজন লোককে ৰেচন কাৰ্ডসমূহ স্বইচ্ছাৰে পৰিহাৰ কৰি দুখীয়া ৰাইজক সহায় কৰিবলৈ আহ্বান জনাইছোঁ সকলোকে এই অভিযানৰ সহযোগী হৈ ৰেচন কাৰ্ড বঞ্চিত দুখীয়া লোকসকলক সহায় কৰি পণ্ডিত দীনদয়াল উপাধ্যায়ৰ অন্ত্যোদয় নীতিক বাস্তৱত ৰূপায়ণ কৰাৰ বাবে একত্ৰে আগবাঢ়িবলৈ সংবাদ মেলত এই আহ্বান জনাইছে মন্ত্ৰীগৰাকীয়ে ছ'চিয়েল মিডিয়াতো মন্ত্ৰীগৰাকীয়ে কৈছে মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে কি গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে ছ'চিয়েল মিডিয়া যোগে ৰেচন কাৰ্ডবিহীন দুখীয়া লোকসকলক ৰেচন কাৰ্ড প্ৰদানৰ স্বাৰ্থত আৰ্থিকভাৱে সচ্ছল লোকসকলক ৰেচন কাৰ্ড পৰিহাৰ কৰিবলৈ বিনম্ৰ আহ্বান যিসকল লোক আৰ্থিকভাৱে সচ্ছল অৰ্থাৎ যাৰ বছৰেকীয়া আয় 1 লাখতকৈ অধিক বা যাৰ চৰকাৰী চাকৰি আছে বা যিসকল পেঞ্চনাৰ তেওঁলোকে ৰেচন কাৰ্ডৰ সুবিধা লৈ থকাটো যুক্তিসংগত নহয় বুলি মই ভাবোঁ সেয়েহে মই বিনম্ৰতাৰে আৰ্থিকভাৱে সচ্ছল প্ৰতিজন লোককে ৰেচন কাৰ্ডসমূহ স্বইচ্ছাৰে পৰিহাৰ কৰি দুখীয়া লোকসকলক সহায় কৰিবলৈ আহ্বান জনাইছোঁ আমি সকলোৱে এই অভিযানৰ সহযোগী হৈ ৰেচন কাৰ্ড বঞ্চিত দুখীয়া লোকসকলক সহায় কৰি ভাৰতৰ যুক্তৰাষ্ট্ৰৰ পণ্ডিত দীনদয়াল উপাধ্যায় দেৱৰ অন্ত্যোদয় নীতিক বাস্তৱত ৰূপায়ণ কৰাৰ বাবে একত্ৰে আগবাঢ়ো মন্ত্ৰী দাসে কয় যে একাংশ লোকে বিভিন্ন কাৰণত ৰেচন কাৰ্ড লৈ থৈছে কিন্তু তেওঁলোকে কাৰ্ডৰ চাউল আদি লোৱা নাই ইয়াৰ ফলত বহু দৰিদ্ৰ লোকে বঞ্চিত হৈছে আৰু সুলভ মূল্যৰ দোকানীসকলৰ লাভ হোৱা বুলি অভিযোগ কৰে ৰঞ্জিত কুমাৰ দাসে আনহাতে পঞ্চায়ত আৰু গ্ৰাম উন্নয়ন বিভাগত 3287টা পদত নিযুক্তি দিবলৈ আছে চৰকাৰে দিবলগীয়া 1 লাখ নিযুক্তিৰ ভিতৰত এই প্ৰথমো শীঘ্ৰে পূৰণ কৰা হ'ব বুলিও কয় মন্ত্ৰী দাসে এই নিযুক্তি প্ৰক্ৰিয়া সম্পূৰ্ণ নিকা আৰু স্বচ্ছভাৱে হ'ব বুলি মন্ত্ৰী দাসে ঘোষণা কৰে বন্ধুসকল আপোনালোকে নিশ্চয় এতিয়া জানিব পাৰিছে যে কোনসকল মানুহে ৰেচন কাৰ্ডটো ঘূৰাই দিব লাগিব বন্ধুসকল যদি আপোনালোকৰ এনুৱেল ইনকাম 1 লাখতকৈ বেছি নাইবা আপোনালোকৰ ঘৰত যদি চৰকাৰী চাকৰি আছে নাইবা আপোনালোকৰ ঘৰত যদি গাড়ী আছে নাইবা আপোনালোকে যদি পেঞ্চনাৰ তেনেহ'লে আপোনালোকে ৰেচন কাৰ্ডটো ঘূৰাই দিব লাগিব বন্ধুসকল যদি আপোনালোকে এতিয়া স্বইচ্ছাৰে এই ৰেচন কাৰ্ডটো ঘূৰাই নিদিয়ে তেনেহ'লে হয়তো পিছত আপোনালোকৰ বিপদ হ'ব পাৰে নাইবা আপোনালোকে জেল খাটিব পাৰে বন্ধুসকল এই ভিডিঅ'টোত ইমানেই আছিলে ভাল পালে লাইক কৰিব আৰু যদি আপোনালোকে অনলাইন চাম ইউটিউব চেনেলটোত নতুনকৈ আহিছে লগতে যদি আপোনালোকে ডেইলি এনেকুৱা ধৰণৰ ইনফৰ্মেশ্যনসমূহ জানিব বিচাৰে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে বেল আইকনটো ক্লিক কৰি নটিফিকেশ্যনটো অন কৰি ৰাখিব পুনৰ লগ পোৱাৰ আশাৰে আজিলৈ বাই।